হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই বনাবলৈ লৈছোঁ ফুলকবি আৰু মাছৰ জোল। আহকচোন মই কেনেকৈনো বনাওঁ আপোনালোকক দেখাওঁ। এয়া মই বিলাহী দুটা কাটি লৈছোঁ। এয়া ফুলকবি আৰু আলু সিজাই লৈছোঁ। সিজাই পানীটো পেলাই দিছোঁ। এয়া হৈছে মাছ। এয়া মই মাছ ভাজি আছোঁ। মাছখন ভাজি লওঁ। মাছ ভাজি হৈ গ'ল। এতিয়া তেলত পিঁয়াজ দি দিলোঁ। মাছ ভজা তেলখিনিতে পিঁয়াজ দিলোঁ। দি পিঁয়াজখিনি পকাৰ পাছতে তাতে দিম বিলাহীখিনি, কাটি থোৱা বিলাহীখিনি দিম। বিলাহীখিনি দি দিলোঁ। দি এতিয়া বিলাহীখিনি অকণমান সময় ভাজি থাকিম। বিলাহীখিনি যেতিয়া অকণমান গলিব, তাৰ পাছতে ফুলকবিখিনি দিম। এতিয়া সেয়া হৈ গৈছে। এতিয়া ফুলকবিখিনি দি দিম। এতিয়া নিমখ আৰু হালধি দি দিওঁ। দি পেলাই অকণমান লৰাই পানী ঢালি দিম। গৰম পানী দিম। এতিয়া পানী দি দিলোঁ। পানী গৰমাই থৈছিলোঁ মই। তাতে এতিয়া মাছকেইটুকুৰা দি দিলোঁ। মাছকেইটুকুৰা দি এতিয়া উতলিব দিম। উতলাৰ পাছতে তাৰপৰা ধনিয়া পাত দিম। এয়া ফুলকবি আৰু মাছৰ তৰকাৰী উতলিল। তাতে এতিয়া ধনিয়া পাত দি দিলোঁ। আৰু মোৰ ফুলকবি আৰু মাছৰ তৰকাৰী ৰেডি। আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ। ভিডিঅ'টো কেনে পালে জনাবচোন।